Is any birthday girl? Hi, Kare. Hello. Friend, birthday girl, hi, Kuja. Hi. Are you friends? No, school friends. আজি আহিছো আমি কৃষ্ণস্থা রিজর্টলৈ আৰু এখন আছে আপোনালোকৰ মাকুমত মাকুমৰ বাইপাছত আছে আৰু এযোৰ ধুনীয়া মেখেলা চাদৰ পিন্ধি আহিছো নিজে ডিজাইন আৰু এমব্ৰইডাৰী কৰা কেনেকুৱা লাগিছে জনাব আৰু আপোনালোকে পিছফালে চাব আৰু সব ভালেই আপোনালোকৰ বহুত ধুনীয়া ধুনীয়া আপোনাৰ বহিব পৰা চিটিং এৰিয়া আছে এইটো আৰু এইফালেও চাব পাৰে আৰু এইফালেও আছে আৰু আপোনালোকক কি কি হৈ থাকে আপোনালোক দেখাই দিম আৰু বিশেষকৈ মই আহিছোঁ আজি ইয়াত এটা বিশেষ দিন মানে মোৰ দাদাৰ ছোৱালীৰ হেপী বাৰ্থডে তো বাৰ্থডেত অলপ এনজয় কৰিব আহিলোঁ আৰু বহুত দিন ওলাইও অহা নাই তো সেইকাৰণে ভাবিলোঁ ওলাইও যাওঁ আপোনালোকক এটা ধুনীয়া ভিডিঅ' কৃষ্ণস্থা ৰিজৰ্টৰ এটা এইটো চাব পাৰে এইটো ফ্ৰণ্টৰ ভিউটো তো সেইকাৰণে ভাবিলোঁ আপোনালোকক অকণমান দেখাওঁ কিন্তু বহুতেই ইয়াত আহিছে আৰু বহুতেই নাইও অহা আৰু যিসকলে নাই অহা তেতিয়ালৈকে মোৰ ভিডিঅ'ত চাই যদি আপোনালোকে আহিব বিচাৰে যেন আহিব পাৰে অ'কে তেতিয়াহ'লে কি কি হৈ থাকে আমাৰ বাইদেউ সব আহিছে মামীজি কাৰ বাৰ্থডে লাকুনি তেওঁলোকে চাই আছো আৰু কি কৰিব পাৰো আৰু এই কাপোৰযোৰ মাতি মোক কেনেকুৱা লাগিছে ডেষ্টিনেশ্যনখিনি কথা কৈ দিওঁচোন অকণমান ইয়াত কি কি আছে আপোনালোকে ইয়াত আহিব পাৰে ৰিলছটো মজা মজা ৰিলছ আপোনালোকক আগত আহি আছে বাৰু আমাৰ এয়া চাওক কেবিডিন ধুনীয়া আৰু এই ফটো তুলিব পাৰে ফটো তুলি ল'লোঁ মজাকে আৰু এতিয়া আমি যাম ট্ৰেইন ষ্টেচন চলো এতিয়া আমি ট্ৰেইনখন চলে যাওঁ এফালৰ পৰা যাব লাগিব এতিয়া আমি এইটো এন্ট্ৰেন্স ইয়াতে লগ পালো
আজিলৈ আহো। বাই।